একাংশ মহাবিদ্যালয়ৰ কৰ্মৰত যিসকল ফিক্স পেড কৰ্মৰত একাংশ এছিষ্টেণ্ট প্ৰফেচাৰ আছিল যিসকলে 21,000 টকা আৰু 8,000 টকাত তেওঁলোকে চাকৰি কৰি আছিল আজি এইসকল লোকক 137 গৰাকী লোকক কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰে যে তেওঁলোকে 55,000 টকাকে তেওঁলোকক 137 নহয় 135 গৰাকী এছিষ্টেণ্ট প্ৰফেচাৰ যিসকল ফিক্স পেড কৰ্মৰত হৈ আছে তেওঁলোকক 55,000 টকাকে তেওঁলোকক মাহিলী বেতন প্ৰদান কৰিব 55 গৰাকী সহকাৰী প্ৰবক্তা আছিল যিসকলে 8,000 টকাৰ ফিক্স পেড কাম কৰি আছিল 13 গৰাকী তেওঁলোকো 8,000ত আছিল আৰু 67 গৰাকী 67 নাম্বাৰ্ছ অফ এছিষ্টেণ্ট প্ৰফেচাৰ যিসকলে 21,600 টকাত কৰ্মৰত হৈ আছিল তেওঁলোকে আজি কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকৰ ফিক্স পেডে থাকিব তেওঁলোকৰ তেওঁলোকৰ দৰমহাটো এনহেন্স কৰা হৈছে 55,000 টকালৈকে 135 গৰাকী শিক্ষক ইয়াৰ লগত আমি হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত যিসকলে প্ৰথম বিভাগত পাছ কৰে আৰু বিশেষকৈ ছোৱালীসকলক অসম চৰকাৰে স্কুটি প্ৰদান কৰি আহিছে আৰু এইবাৰো প্ৰদান কৰাৰ কাৰণে আগবাঢ়িছে কিন্তু এইবাৰৰ এটা বিশেষ গুৰুত্ব যে ছাত্ৰীসকলৰ ক্ষেত্ৰত যিসকল ছাত্ৰীয়ে প্ৰথম বিভাগত পাছ কৰিছে তেওঁলোকে এক স্কুটি লাভ কৰিব কিন্তু ছাত্ৰসকলৰ ক্ষেত্ৰত যিসকলে 75% লাভ কৰিছে তেওঁলোকে স্কুটি লাভ কৰিব।